নলবাৰীটো করোনার দ্রুত সংক্রমণ ঘটিছে। দেওবাৰে করোনাত নতুনকৈ আক্রান্ত হৈছে 27 গৰাকী লোক। বৰ্তমানলৈকে জিলাখনত আক্রান্তৰ সংখ্যা হৈছে গৈ 360 গৰাকী। বৰ্তমান আক্রান্তসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰু জনায়েছো নলবাৰীটো করোনার দ্রুত সংক্রমণ ঘটিছে। দেওবাৰে করোনা নতুনকৈ আক্রান্ত হৈছে 27 গৰাকী লোক। আৰু বৰ্তমানলৈকে জিলাখনত আক্রান্তৰ সংখ্যা হৈছে গৈ 360 গৰাকী। আৰু বৰ্তমান আক্রান্তসকলক চিকিৎসা প্ৰদান কৰি থকা হৈছে।